friends, welcome to Pranjal Jewelry Blogs. Aji ami aisu Kaziranga Multipurpose Society Trade Fair loi aro Sanmarit hoi ase jo apuna 4 November pora aro 21 November loi ase ahibo hokolu Ganesh Baba pora aramboni korilu Potom stall konote apunar ase ya kitsor mane horu loi asalir aro band clip enokua dhuniya dhuniya rakhise এখনত আপোনাৰ কাশ্মীৰী কাপোৰ কুৰ্তা শ্বল ড্ৰেছ মেটেৰিয়েলছ হিনি ৰাখিছে মেইনলি ইয়াতে আপোনাৰ ধুনীয়া ধুনীয়া কালেকচনৰ বস্তুবিলাক আহে এইবিলাক আপোনাৰ সাগু পাপৰ বেলেগ বেলেগ ফ্লেভাৰত ৰাখিছে আৰু চেৰামিকৰ কুকুৱেছৰ পটছৰ ইউজ কালেকচন ভালেই লাগে চাই আৰু ইয়াতো আপোনাৰ ফিক্স আহি আৰু ইয়াৰে এছাৰহিনি বিশেষকৈ বিৰাট ভাল লাগে খাই এইখিনিত আপোনাৰ গোটেই ইয়াৰিংছ আৰু বিৰাট ধুনীয়া ধুনীয়া ইয়াৰিংছ আছে আৰু দামটো মই এবাৰ কমেই পাইছোঁ কম্পেৰিটিভলি মানে ইয়াতে এখন স্থলত অকল স্লিপাৰছ আৰু চকছে ৰাখিছে ইয়া হ'ল কাৰ্পেটৰ জগত আৰু ধুনীয়া ধুনীয়া কাৰ্পেট ৰাখিছে বলো কেতিয়া আগুৱাই যাওঁ এই স্থলখনত আপোনাৰ কেনভাছ আৰ্ট পিকচাৰ এইবিলাক ফ্ৰেম কৰি ৰাখিছে ধুনীয়া ধুনীয়াকৈ কিন্তু দামটো অলপ বেছি যেন লাগিলে আৰু সেইটো মোৰ নিজৰ অপিনিয়ন আৰু ফিটনেছ ইকুইপমেণ্টৰ ষ্টল হয় এইখন আৰু ইয়াতে অলমষ্ট সকলো বস্তুৱে ৰাখিছে ইয়াতে এইবিলাকতো চিনি পাইছেই আৰু আম পাপৰি চুৰণ এনেকুৱা ধৰণৰ বস্তুখিনি ৰাখিছে আৰু টেষ্টো কৰিব দি আছে বাৰু বেণ্ডেলছ কিমান ধুনীয়া ধুনীয়া খাৰু ৰাখিছে ইয়াতে এইখনত ইয়াৰিংছে ইয়াৰিংছ আৰু ছোৱালী মানুহৰতো এয়াই দুৰ্বলতা এইখন এখন আপোনাৰ বেডকাম চোফা ভালেই লাগিলে কাৰণ আজিকালি দিনত এনেকুৱা কম্পেক্ট বস্তু লাগে এই স্থলখনত আপোনাৰ টেটো বনায় আৰু বৰ্তমান কোনো নাই কিন্তু যদি কোনোবাই বনাওঁ বুলি ভাবে মোক কণ্টেক্ট কৰিব পাৰে ভাইটিজন মোৰ চিনাকি হয় এয়া আপোনাৰ কনকলতা বনাইছে আৰু ইমান ধুনীয়া হৈছে চাওকচোন কোনে ক'ব কাঠেৰে বনোৱা কাগজত যেন আঁকিছে তেনেকুৱা লাগিছে আৰু এয়াই আমাৰ অসমৰ কলা সকলো আপোনাৰ কাঠেৰে বনোৱা আৰু এই গড়খিনি এটা এটা কাঠৰ মোহাৰে বনাইছে মানে অলপো জইন নাই ইয়াতে কাপোৰত ইমান নিচা নাই মেখেলা চাদৰ এইবিলাকত সেইকাৰণে মোৰ চোৱা নহ'ল ক'ৰ পৰা আহিছে আপোনালোকে ধুবুৰী এইবিলাক চব আপুনি বনাইছে ধুনীয়া লাগিছে এই পুতলাখিনি ইমান ধুনীয়া লাগিছে কিন্তু দামটো নিমিলা কাৰণে নললোঁ আৰু কিন্তু ল'ব বহুত মন গৈছিলে দেই Thank you.
Yeah, general glass. Oh, this is a fine art. Fine arts, general art, and symbolic art. Symbolic art, no? Do you have color or bad? সারাকো বৰ আপত্তি মই বোলে স্থলত বহুত সময় কটাও ৰখিয়ে যাও আৰু মই মানুহ বিচাৰিয়ে পোৱা নাই লাষ্টত গৈ ইয়াতে পাইছো এইখিনি হল মোৰ ফেভৰিট যে মই ভাল পাওঁ সেইকাৰণে এইবিলাক চাই অলপমান ভালেই লাগে আৰু ইয়াতে মই কম্পেৰিটিভলি নাৰ্চাৰী দাম কম পাইছোঁ আৰু ধুনীয়া ধুনীয়া কালেকশ্যন আছে গোলাপখিনি যে বিৰাট ধুনীয়া লাগিছে গোলাপৰ দামটোও কম পাইছোঁ ইয়াতে আনিব লাগিবগৈ আৰু কেইদিনমান আছে যেহে যাম আকৌ আমার চ্যানেলত কোনোবা যদি নতুন ফ্রেন্ড আহিছে প্লিজ সাবস্ক্রাইব কৰি যাব আৰু ভিডিওবোৰ কেনেকুৱা লাগিছে কমেন্টত জনাব আৰু যদি ভাল লাগে লাইক কৰি দিব শেয়ার কৰি দিব তন্দুৰি চাহ বনাই আছে ইয়াতে আৰু চাহ খোৱা মানুহৰ কাৰণে ভালেই বাৰু মই চাহ নাখাওঁ Thank you for watching.